আৰু কাইলৈৰ পৰা আৰম্ভ হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন লাখ লাখ ভকতৰ সমাগমেৰে উদুলি মুদুলি হ'ব নাহৰকটীয়াৰ ৰাঙলী কলিয়াপানী পথাৰ হৰি নামৰে মুখৰিত হৈ পৰিছে এই ককা বাগ্মীবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰ দ্বিতীয় বৈকুণ্ঠ ধামলৈ পৰিণত হৈ পৰিছে এই সমন্বয় ক্ষেত্ৰখন আৰু খাদ্য বিভাগৰ পৰা চিকিৎসা বিভাগলৈ ভকতক আঁতৰিবলৈ সাজু হৈ উঠিছে প্ৰতিখন কমিটি অধিক জনাব এই সন্দৰ্ভত আমাৰ নাহৰকুটীয়াৰ সাংবাদিক প্ৰান্তল ভূঞাই প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে নাহৰকুটীয়াৰ ৰাঙলী পথাৰত অনুষ্ঠিত হ'বলগীয়া 91 সংখ্যক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনলৈ ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পন্ন আৰু বিভিন্ন উপসমিতি সমিতিৰ লগতে এই ক্ষেত্ৰত সাজু হৈ উঠিছে চিকিৎসাৰ সমিতিও চিকিৎসা সেৱা বিভাগটো কিদৰে সাজু হৈছে নমস্কাৰ মই আপোনালোকৰ চেনেললৈ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু মই এই আমাৰ যিটো চিকিৎসা শিবিৰ বনাইছোঁ তাত আমি 30-bedded হস্পিটেলক নিচিনাকৈ এখন হস্পিটেল হিচাপে হেৰি বনাব হেৰি চেষ্টা কৰিছোঁ আয়োজনটো কৰিছোঁ আৰু এই হেৰি চিকিৎসালয়ত আমাৰ যিমানবিলাক ভক্ত আহিব আই মাতৃ আৰু বাপসকল বা সৰু সৰু ল'ৰা কণমানি ল'ৰা ছোৱালীবিলাকে আহিব চাবলৈ তেওঁলোকে যদি ৰাস্তাত আমাৰ পথাৰৰ মাজত যেতিয়া তাত আলি পদূলিবিলাক আছে আলিবিলাক থকাৰ কাৰণে উজুতি খাই পৰিব পাৰে হয়তো কিছুমানৰ হাত ভাঙিব পাৰে ভৰিটোৰ দুখ পাব পাৰে এনেকুৱা অনাকাংক্ষিক মানে যিবিলাক ঘটনা হ'ব সেইবিলাকৰ কাৰণে আমি এখন 30-bedded হস্পিটেল হিচাপে বনাবলৈ লৈছোঁ আৰু এই 30-bedded হস্পিটেলখনত আমি ৰাখিম ডক্টৰ এম চি পাৰ আহিব